খাকি খোঁজখোর একাংশ খাকি পোশাকধারী দুর্নীতি পরায়ণ। ৰক্ষকে যেন ভক্ষকৰ ওপৰত ৰ'ব, এই প্ৰতিবেদন ইমানতে সামৰিছো। কিমান আৰু শুনিব অসম আৰক্ষীৰ এনে খবৰবোৰ? আজি আমি শুনাম খাকি পোচাকৰ আঁৰৰ অমিয়া সুৰ। নাম এওঁৰ পদ্মেশ্বৰ নাথ, দেৰগাঁৱৰ বেটেলিয়ন ট্ৰেইনিং চেণ্টাৰৰ এজন আৰক্ষী কনিষ্টবল। বন্দুক বাৰুদ চুই থকা এই হাতখনেৰে তেওঁ বোলাব পাৰে বাঁহীত সুৰ। বন্দুক বাৰুদ চুই থকা এই হাতখনেৰে তেওঁ বোলাব পাৰে বাঁহীৰ সুৰ। আৰক্ষী বুলি ক'লে মনলৈ আহে এযোৰ খাকি পোচাক, হাতত বন্দুক। কিন্তু সেই আৰক্ষীৰ মাজতো লুকাই থাকে এটা সুকীয়া মন, আৰু সেই সুকীয়া মনৰ সুবাস বিচাৰিয়েই আজি আমি উপস্থিত হৈছো এইজন আৰক্ষীৰ কাষত। আৰক্ষীৰ দায়িত্ব গুৰুত্ব সহকাৰে পালন কৰাৰ লগতে পদ্মেশ্বৰ নাথে বাঁহী সংগত কৰে বহু শিল্পীৰ সংগীতানুষ্ঠানত। বৰ্তমান এই বিশেষকৈ জিতুল সোণাল তেওঁৰ লগত বজাইছোঁ আনপ্লাগত, আৰু কলদৰ বৰঠাকুৰ, নিৰ্মালী প্ৰণামিকা, এই প্ৰিয়ংকা ভৰালী, মন্তুমণি শইকীয়া, নিধাকাশ আচাৰ্য বৰপাত্ৰ, এখেতৰ লগতো বহুত বজাইছোঁ মই। জনহিতাৰ্থে উৎসৰ্গ কৰা জীৱনটোত পদ্মেশ্বৰ নাথৰ অনন্য লগৰী হৈছে এই বাঁহীটো। দেৰগাঁৱৰ পৰা দীপক হাজৰিকা, ৰিপৰ্টছ ঈশান নিউজ।